May I come in, sir? Yeah. Good evening, ma'am. Good evening, sir. Good evening, sir. Good evening, sir. Please sit. Good evening. Thank you, ma'am. Thank you, sir. আপনি নিজৰ বিষয়ে ক'ব অকণমান। হয়, মোৰ নাম দীপ্তিমণি টায়ে, মোৰ ঘৰ জুনাইত আৰু মই মোৰ স্কুলিং জুনাই ফ্ৰেঞ্চলেণ্ড ইংলিছ মিডিয়াম হাই স্কুলৰ পৰা কৰিছোঁ আৰু হায়াৰ ছেকেণ্ডেৰী নৰ্থ লখিমপুৰ কলেজৰ পৰা কৰিছিলোঁ। তাৰপাছত মই গ্ৰেজুৱেশ্যন কৰিলোঁ হেণ্ডি গাৰ্লছ কলেজৰ পৰা। তাৰপিছত মই মাষ্টাৰ্ছ কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। গ্ৰেজুৱেশ্যনত কি পঢ়িলে আপুনি? হয় ছাৰ, মই হিষ্ট্ৰী পঢ়িছিলোঁ আৰু মাষ্টাৰ্ছতো হিষ্ট্ৰী লৈছোঁ। অ'কে, আপোনাৰ ফেমিলি যিকেইজন মেম্বাৰ্ছ আছে তেওঁলোকৰ মাজত এটা কি কমন ট্ৰেইট আছে? গোটেইকেইজনৰ মাজত এটা মানে কমন ট্ৰেইট? হয়, মই ভাবোঁ যে আমাৰ ফেমিলি মেম্বাৰ কেইজনৰ মাজত চিমিলাৰ যোনটো ট্ৰেইট আছে সেইটো হ'ল হাৰ্ড ৱৰ্কিং। চবেই হাৰ্ড ৱৰ্কিং কৰে। অ'কে, আপোনাৰ মাজত আছে নে? হয় হয় আছে। অ'কে, আৰু মিচিংসকলতো খুব ভাল শিপিনী হয়। আমি বহুত ধুনীয়া ধুনীয়া মিচিং ট্ৰেডিশ্যনেল মটিভছত আমি কাপোৰ পাওঁ। আপুনি কেতিয়াবা উইভিং শিকিছেনে, কৰিছেনে? হয় মেম, মই ইনিচিয়েল ষ্টেজত মোৰ যেতিয়া মই স্কুলিং কৰি আছিলোঁ তেতিয়া সময় পাইছিলোঁ, তেতিয়া মাৰ পৰা মই শিকিছিলোঁ। আমাৰ তাঁত বওঁতে কি কি সঁজুলিৰ আমাৰ দৰকাৰ হয়? হয় মেম, তাঁতশাল আৰু মাখু। আৰু মেম মোৰ মনত পৰা নাই। যতৰ লাগে নেকি? হয় হয়, যতৰ লাগে। আৰু এনেকৈ যে ঘূৰাই যে কি বুলি কয়, এটা যে ঘূৰাই যে ডাঙৰকৈ থাকে যে যতৰৰে পাৰ্ট হয় সেইটো। ছাৰ মোৰ হবি গাৰ্ডেনিং আৰু কুকিং হয়। অ'কে, কুকিং আপুনি কেনেকুৱা ধৰণৰ খানা বনায়? মই বিশেষকৈ এথনিক ফুডছ কুক কৰি ভাল পাওঁ। গোটেই পৃথিৱীৰ এটা সমস্যা যদি আপুনি একেবাৰে নাইকিয়া কৰি দিব বিচাৰে সেইটো কোনটো হ'ব? ছাৰ মই ক্লাইমেট চেঞ্জ যোনটো আমাৰ চিটুৱেশ্যন হৈ আছে সেইখিনি মই নাইকিয়া কৰিবলৈ বিচাৰিম। মন্ট্ৰিয়াল প্ৰট'কল কি হয়? মেম মোৰ ভালকৈ মনত নাই, তথাপি মই চেষ্টা এটা কৰিম। মন্ট্ৰিয়াল প্ৰট'কল ক্লাইমেট চেঞ্জৰ ওপৰত হয় আৰু মেম মোৰ মনত পৰা নাই। কিতাপ পঢ়ি ভাল পায় নে আপুনি? হয় পঢ়োঁ মই মাজে মাজে। কি কি কিতাপ পঢ়ে আপুনি? মই অসমীয়া নভেল, ইংলিছ নভেল। কোনখন আপোনাৰ একদম সবতকৈ ফেভৰেট নভেল হয়? মই ৰিচেণ্টলি আইকিগাই বুকছখন পঢ়িছিলোঁ। মেইন আপুনি টেক অৱে কি পাইছিলে? হয়, আইকিগাইখন একচুৱেলি কেনেকৈ আমি হেপ্পী হৈ থাকিব পাৰোঁ আৰু আমি কেনেকৈ এইটো মডাৰ্ণ এজত কপ আপ কৰিব পাৰি নিজে আৰু আমাৰ ছচাইটি আমি যেনেকৈ কেনেকৈ মিলা প্ৰীতিৰে থাকিব পাৰোঁ। টাৰ্মটো কি মিন কৰে ইকিগাই বা ইকিগাই? ছাৰ বৰ্তমান মোৰ মনত পৰা নাই, অলপ পাহৰি গৈছোঁ, মই চাই ল'ম। আপোনাৰ ঘৰ জোনাইত বুলি ক'লে নহয় জানো? হয় ছাৰ। জোনাইৰ পৰা গুৱাহাটীলৈ কিমান ডিষ্টেঞ্চ হয়? ছাৰ এপ্ৰক্স 452 কিলোমিটাৰ। কিমান টাইম লাগে আপোনালোকৰ ট্ৰেভেলিং কৰোঁতে তাৰপৰা ইয়ালৈ আহোঁতে? হয় ছাৰ, এনেই ট্ৰেইনত যদি আমি জাৰ্ণি কৰোঁ তেতিয়া 12 hours লাগে আৰু যদি বাছ ট্ৰেন্সপৰ্টেশ্যন লওঁ তেতিয়া এৰাউণ্ড 15 hours লাগে। জোনাইৰ পৰা এফালে পাচিঘাট এফালে ফুৰিছেনে আপুনি? হয় ফুৰিছোঁ। ক'ৰ ক'লৈকে গৈছে? হয়, মই ৰাণাঘাট গৈছোঁ আৰু বডাকলৈ গৈছোঁ। ৱিমেন ইন পলিটিক্স আপুনি ভাবে নেকি? ৱিমেন, মোৰ ৱিমেন শ্বুড কাম এণ্ড জইন পলিটিক্স। হয় ছাৰ, মই ভাবোঁ ৱিমেন আৰু মেনৰ ইকুৱেলিটি তেতিয়াহে আহিব যেতিয়া ৱিমেনবোৰ পলিটিকেলি ইনভলভ হয়। তো মই ভাবোঁ যে ওলাই আহিবলৈ প্ৰটেকশ্যনছ কিবা ৰিজাৰ্ভেশ্যনছ আছে নেকি? হয় ছাৰ, সাম লেভেলছ অফ গভৰ্ণমেণ্ট। হয় ছাৰ, আছে।
ক'ত আছে? আমাৰ পঞ্চায়তত আছে। কিমান পাৰ্চেণ্টেজ? ছাৰ মোৰ ভালকৈ মনত নাই, তথাপি মই গেছ কৰিব বিচাৰোঁ। অ'কে, লোকসভাত ৰাজ্যসভাত আছেনে? হয় আছে। আছে, আৰ ইউ শ্বিয়'ৰ? আই এম ছৰি ছাৰ, মই শ্বিয়'ৰ নহয়। অ'কে, আৰু আপোনালোকে আপুনি হিষ্ট্ৰী পঢ়িছে ন আপুনি? হয় ছাৰ। অসমৰ হিষ্ট্ৰী পঢ়িছে? হয়। অসমৰ হিষ্ট্ৰীত মানৰ আক্ৰমণত কেনেকুৱা কেনেকুৱা অত্যাচাৰ চলাইছিলে মানে? হয়, মান যেতিয়া আহিছিলে তেওঁলোকে মানুহবিলাকৰ ওপৰত বিশেষকৈ উইমেনবিলাকক বহুতখিনি টৰ্চাৰ কৰিছিলে আৰু চিলড্ৰেনবোৰকো এৰা নাছিলে আৰু ঘৰ চৰ জ্বলাই দিছিলে। মান কিহৰ কাৰণে আহিছিলে, কিয় আহিছিলে মান? মান অসমক ইনভেট কৰিবলৈ আহিছিলে কাৰণ আহোমৰ ছাৰ মই একজেক্টলি মনত পৰা নাই তেখেতৰ নাম। বদন চন্দ্ৰ বৰফুকনে? হয় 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 ছাৰ, বদন চন্দ্ৰ বৰফুকনে তেওঁলোকক আহোম ৰাজ্য ইনভেট কৰিবলৈ মাতি অনা হৈছিলে। ইণ্ডিয়ান হিষ্ট্ৰীটোৰ ভিতৰত কোনটো ফেজ ভাল লাগে, এনচিয়েণ্ট, মেডিভেল, মডাৰ্ণ? ছাৰ মোৰ মডাৰ্ণ পাৰ্টখিনি বেছিকৈ ভাল লাগে। মডাৰ্ণ পাৰ্টটো আপুনি মডাৰ্ণৰ ভিতৰত বুলি ক'লে চাৰ্টাৰ এক্সবোৰ পৰেনে বাৰু? চাৰ্টাৰ এক্সৰ নাম শুনিছেনে? হয় শুনিছোঁ। কোনখন চবতকৈ ছিগনিফিকেণ্ট এক্ট হয়? চাৰ্টাৰ এক্ট অফ 1813 আৰু চাৰ্টাৰ এক্ট অফ 1833? হয় ছাৰ, মই ভাবোঁ যে চাৰ্টাৰ এক্ট অফ 1833খন বেছিকৈ গুৰুত্বপূৰ্ণ, কিন্তু মই এট প্ৰেজেণ্ট পাহৰি গৈছোঁ তাৰ গাইডলাইনছবোৰ, প্ৰভিজনছবোৰ। এতিয়া সুভাষ চন্দ্ৰ বোস, সুভাষ চন্দ্ৰ বোস তেওঁ চিভিল ছাৰ্ভেণ্ট, চিভিল ইণ্ডিয়ান চিভিল ছাৰ্ভিচ ক্লিয়াৰ কৰিছিলে, তেওঁৰ ৰেংকটো জানে নেকি? ছাৰ চৰি ছাৰ, মই বৰ্তমান ৰিকল কৰিব পৰা নাই। হিষ্টৰিকেল পাৰ্চনেলিটিজৰ ভিতৰত আপোনাৰ ফেভৰেট পাৰ্চনেলিটি কোনজন হয়? ছাৰ মোৰ চৰ্দাৰ বল্লভভাই পেটেলক মোৰ প্ৰিয় হয়। কিয় প্ৰিয় হয় চৰ্দাৰ? কাৰণ তেওঁ আমাৰ ইণ্ডিয়া পষ্ট ইণ্ডিপেণ্ডেন্স পিৰিয়ডত প্ৰিন্সলি ষ্টেটবিলাকক ৰিগ্ৰুপ কৰিবলৈ আমাৰ ইণ্ডিয়াৰ লগত ইণ্টিগ্ৰেট কৰিবলৈ সক্ষম হৈছিলে। আৰু তেওঁৰ পলিচিটো বিস্মাৰ্কৰ পলিচিৰ লগত কম্পেয়াৰ কৰে, সেই পলিচিটোৰ এটা নাম আছে, আপুনি জানেনে এই পলিচিটোৰ নাম কি বুলি কয়? ছাৰ মই শ্বিয়'ৰ নহয়, বাট গেছ কৰিব চেষ্টা কৰিম। কওকচোন। ব্লাড এণ্ড আয়ন পলিচি? এক্সেক্টলি, সেইটোৱে হয়, ইউ আৰ কাৰেক্ট। চ' মোৰ এইখিনি শুনিব আছিলে, থেংক ইউ ছ' মাছ। থেংক ইউ ছ' মাছ দীপ্তি, থেংক ইউ ছ' মাছ।